বাজিব আৰু কেই পাবি আৰু আৰু সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো বাৰণ সতী নেযোৱা যদি তুমি পিতৃৰ গৃহে শিৱ নিন্দা তোমাৰ নপৰে কাণত দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজতে সোমাই তোমার এই অভিনব স্পর্শে কাজের সময়ে পুনৰ কল্যাণৰ সতী যোৱা যদি তুমি চিৰদিনলৈ কাকনো মাতিম মই সতী সতী বুলি নালাগে সতী নালাগে যাব তুমি পিতৃৰ গৃহে নালাগে সতী নালাগে যাব তুমি পিতৃৰ গৃহে নালাগে যাব তুমি পিতৃৰ গৃহে তার বাবে বিশ্বই যদি করে হাহাকার ব্রহ্মা বিষ্ণু যদি হয় প্রতিদ্বন্দ্বী মোর তাক মই রুধিম নিশ্চয় কনক কোমল পাহি সতী মোৰ রাখিম যতনে মই যথাত সোমাই প্ৰভু সামান্য সতীৰ কাৰণে আপুনি শিৱৰ শিৱত্ব কিমানৰে দিব বিসৰ্জন অখণ্ড বিধিৰ বিধান নিয়তি আজি দিছে সংকেত যাবই লাগিব মই পিতৃগৃহলৈ হলে আৱশ্যক আপোনাৰ এই অভাগী সতীয়ে হাঁহি নিজ প্ৰাণ দিব বিসৰ্জন হাঁহি নিজ প্ৰাণ দিব বিসৰ্জন সঁচাকৈ তেন্তে আজি মই কান্দিব লাগিব নাই প্ৰভু সঁচাকৈ তেন্তে আজি মই কান্দিব লাগিব নাই প্ৰভু ফুলে জাতিষ্কাৰ এই কল্যাণিকৰ মুহূৰ্ততে শ্মশানত হ'ব পৰিণত নহয় প্ৰভু প্ৰলয়ৰ ৰুদ্ৰ ৰূপ ধৰি শ্মশানিক পাই নাচিব লাগিব আজি পগলা শংকৰে নাচিব লাগিব আজি পগলা শংকৰে নাচিব লাগিব আজি পগলা শংকৰে হরিনাম
ভয়ংকৰ হৈ উঠিব সতী ই যে অতি ভয়ংকৰ হৈ উঠিব সেয়েতো প্ৰভু মোৰ কল্যাণী গোসানী প্ৰভু কিবা দৰে নিকখিনি শিৱৰ বাবে জাপ দিবা তুমি নগণ্য যজ্ঞত প্ৰভু শুনা সতী প্ৰভু যাগ যজ্ঞ অৰ্চনা বন্দনা মোক একোৱেই নালাগে প্ৰভু লাগে মাত্ৰ অন্তৰৰ নিৰ্মল ভক্তি শুনা সতী এটি পানী তোমাৰ প্ৰতি কওক প্ৰভু পাপ তাপ মান অপমান এই সকলোবোৰ দূৰ কৰাৰ আছে একেটি উপায় শুদ্ধ মনে শুদ্ধ চিত্তে যদি ভজনাৰায়ণক অন্তৰৰ অভয় পদত পাপ তাপ মান অপমান সকলোবোৰ দূৰ হয় এটি পলকতে প্ৰভু সতী দাসী মই শ্ৰীচৰণৰ যুগে যুগে জন্মে জন্মান্তৰে আপোনাৰে সেবিম চৰণ হ'ব পাৰে প্ৰভু হ'ব পাৰে মোৰ এই দেহা ৰূপান্তৰ তথাপিতো প্ৰভু মোৰ এই আত্মা তোমাতেই লয় আঁতৰাই দিয়া প্ৰভু মায়াৰ কুঁৱলী সামান্য গৃহস্থী তুমি নোহোৱা কথাপি এই বিশাল বিশ্বৰ তুমি নিজে অধিকাৰী প্ৰভু এই বিশাল বিশ্বৰ তুমি নিজে অধিকাৰী এই বিশাল বিশ্বৰ মই অধিকাৰী হয় প্ৰভু এই বিশাল বিশ্বৰ মই অধিকাৰী হয় প্ৰভু ধন্য প্ৰভু ধন্য সতী সতীৰ সতীত্ব কোনে পোহৰাই দিলে আজি জ্ঞান চক্ষু মোৰ মায়াৰ পাশত আবদ্ধ হৈ এই মহান শংকৰে পাৰে পাৰে তোমাক কৰিছিল বাৰণ প্ৰভু সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ সতীৰ বিৰহত আৰু মই প্ৰভু নহওঁ কাতৰ ৰুদ্ৰৰূপ